হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক অন্য এটা দেখাবলৈ ওলাইছোঁ। এইটো হৈছে ইংলিছ আইভি ভেৰিগেটেড। সেইটোৰ আপোনালোকে ৰোপণ সম্পৰ্কে বা কেনেকৈ আপোনালোকে ৰুব সেই বিষয়ে আপোনালোকক মই জনাইছোঁ। যিহেতু মই প্ৰায় বহুত মানুহৰ পৰা সেইটো কথা শুনি থাকোঁ যে ইংলিছ আইভি বহুতৰ নহয় বা আমাৰ অসমত নহয় বুলিও কৈ থাকে। সেইটো তেনেকুৱা কথা নহয়, আমাৰ অসমত নহয় বা কি, ইয়াত ধুনীয়াকৈ হয়, সেইটো মানে কোনো ডাউট নাই। কিন্তু মানুহৰ বহুতৰে সেইটো ৰোৱাৰ প্ৰচেছটো অলপ বেলেগ হয় বা প্ৰচেছটো নহয় কাৰণে বা যেনেকৈ ৰুব লাগে তেনেকৈ ৰুব নোৱাৰে বা ধৰিব নোৱাৰে কি কাৰণে মৰিলে। সেইটো কাৰণে বহুতে সেইটো সন্দেহ কৰে অসমত নহয় বুলি। সেইটো তেনেকুৱা নহয়, আমাৰ অসমতো ধুনীয়াকৈ হৈ থাকে। মোৰ এইজোপা মই অৱশ্যে নতুনকৈ লগাইছোঁ, কিন্তু মোৰ কেইদিনমান আগতে লগোৱাও আছে কেইজোপামান। ইয়াত বাৰিষাতো ধুনীয়াকৈ হৈ থাকিব পাৰে যদিহে আপোনালোকে তেনেকৈ ধৰণৰ ট্ৰিটমেণ্ট কৰে বা তেনেধৰণে ৰুৱে। এয়া ধুনীয়া হেল্ডি হৈছে, নতুনকৈ ওলাইছে আগবিলাক। এইটো মোৰ পেপাৰমিয়া। সেয়া মোৰ আইভি, এইটো এটা আইভি, ইংলিছ আইভি ভেৰিগেটেড, এইটো এটা আইভি। এতিয়া আপোনাক মই জনাওঁ কেনেকৈ ইয়াৰ ৰোপণ কৰিব লাগে বা ইয়াৰ কি কয় পটিং মিডিয়া কি বা ইয়াৰ কি আপোনালোকে ইয়াক দিব সেই বিষয়ে আপোনালোক কওঁ। ইয়াত আপোনালোকে হয়তো বহুত ধৰণৰ ৰুৱে, যিহেতু যেতিয়া আপোনালোকে নাৰ্চাৰীৰ পৰা কিনে তেতিয়া প্ৰায় 90% কি থাকে, কি কয় প্লাষ্টিক পটত কি সৈতে লগোৱা থাকে, লিভ মল্ড বা পাতৰ সাৰৰ সৈতে লগোৱা থাকে বা পাতৰ সাৰ দিয়া থাকে। সেইটো কাৰণে সকলোৱে ভাবে যে যিহেতু পাতৰ সাৰত হেল্ডি হৈ আছে, সেইটো কাৰণে ময়ো আনি বা আমিও সেই পাতৰ সাৰতে লগাই দিওঁ তেনেকৈ। বা তাত আমি ভাৰ্মি কম্পষ্ট তাৰপিছতে সেই ভাৰ্মি কম্পষ্টৰ লগতে আমি পাতৰ সাৰ নাপালে কোকোপিট সেইবিলাক দি দিওঁ বা পাতৰ সাৰো দিওঁ। আৰু সেইটো কাৰণে কি হয়, বাৰিষাত বিশেষকৈ যিবিলাক নাৰ্চাৰী আছে বা য'ৰ পৰা আহে, বিশেষকৈ সেইবিলাক বেছিভাগ শ্বিলং হওক বা দাৰ্জিলিং, কালিম্পং সেইবিলাকৰ পৰা আহে। সিহঁতে কি কৰে, বিশেষকৈ পলি হাউচত ৰাখে য'ত বৰষুণ নাপায়। সেইটো কাৰণে সিহঁতে নিজে পানী দিয়ে, সেইটো কাৰণে ঠিকে থাকে। কিন্তু আমাৰ কি হয়, বৰষুণ পায় বা কেতিয়াবা পানী বেছি হৈ যায়, কেতিয়াবা পানী কম হৈ যায়। সেইটো কাৰণে আমাৰ একো ধৰক গ্ৰ'থ ভাল নহয় বা মৰি যায়। ইয়াৰ একদম সহজ পটিং মিডিয়া, ইমান কি নহয়। ইয়াত ধুনীয়াকৈ হৈ থাকিব। আপোনালোকে ইয়াক বেলেগ একো দিব নালাগে, জাষ্ট মই দিছোঁ। ইয়াত আছে মোৰ মাটি, বালি আৰু গোবৰ সাৰ। আৰু মাটি, বালি, গোবৰ সাৰ তিনিটা আপোনালোকে সমান ৰেচিঅ'ত ল'ব। ধৰক আপোনালোকে ধৰিলোঁ মই 30% আপোনালোকে বালি ল'লে, 30% আপোনালোকে গোবৰ সাৰ ল'লে আৰু 40% মাটি ল'লে। তেনেকৈ আপোনালোকে ইয়াত কোনো কোকোপিট একো ব্যৱহাৰ কৰিব নালাগে, তেনেকৈ ধুনীয়া হৈ থাকিব। বা আপোনালোকে ইয়াত কি দিব পাৰে, কি কয় গোবৰ সাৰ নিদিলে ভাৰ্মি কম্পষ্ট দিব পাৰে। ভাৰ্মি কম্পষ্টটো ভাল ইয়াৰ কাৰণে। এয়া মোৰ মাটিত পৰি আছিলে, ইয়াত ধুনীয়াকৈ ইপা চিপা ওলাইছে। মই ইয়াৰ আগটো কাটি বেলেগত লগাই দিলোঁ। আৰু ইয়াৰ খুব সোনকালে বৃদ্ধি হয়, বেছি সময় নালাগে। আপোনালোকৰ এবছৰতে চাগে এটা টাব পূৰা ভৰ্তি হৈ যাব পাৰে, তেনেকুৱা হৈ যায়। সেয়া চাওক, এইটো এটা মই এইবিলাক এনেকৈ চাংঘৰতে এনেকৈ দি থৈছোঁ। সময় নাপাওঁ, আৰু বহুদিন আগতে আনিছিলোঁ মই কালিম্পঙৰ পৰা, নিজে আনিছিলোঁ নাৰ্চাৰীৰ পৰা। গতিকে বহুত বেছি দামো নহয় ইয়াৰ। আমাৰ অসমত অলপ দাম আছে, কিন্তু তাত একেবাৰে 30 টকা 35 টকাত পোৱা যায় ধুনীয়া গছ। আমাৰ ইয়াতে হয়তো 100 টকাও ল'ব পাৰে, ক'ৰবাত 150 টকাও ল'ব পাৰে বা ক'ৰবাত 50 টকাও ল'ব পাৰে। এইটো ক'ৰ পৰা আনিছে বা কেনেকুৱা ঠাইৰ পৰা আনিছে বা কিমান এটা খৰচ পৰিছে সেইটো লৈ হ'ব। গতিকে এইখিনিয়ে আৰু। যদি আপোনালোকে মই যেনেকৈ ক'লোঁ তেনেকৈ যদি ব্যৱহাৰ কৰে, আপোনালোকৰ হয়তো জীয়াই থাকিব বা বৰষুণ পালেও একো নহ'ব। মোৰ এতিয়া ধৰক পেপাৰমিয়া বহুত মানুহৰ মৰি যায়, কিন্তু মোৰ পেপাৰমিয়া ভৰি আছে টাবত এতিয়াও। আপোনালোকে যিমান পাৰে এইটো বালি, মাটি আৰু গোবৰ সাৰ, সেই তিনিটা ব্যৱহাৰ পাৰিলে কৰিব বা তিনিটাই প্ৰয়োগ কৰিব। বেলেগ আৰু দিব নালাগে। ফাৰ্টিলাইজাৰৰ কোনো কথা নাই। আপোনালোকে যদি ফাৰ্টিলাইজাৰ কেতিয়াবা দিব বিচাৰে দিব পাৰে, নিদিয়ে বা নিদিয়াটো মই ভাবোঁ নিদিয়াটোৱে ভাল। আৰু দিলেও আপোনালোকে চিউইডটো দিব পাৰে, কি কয় এই অৰ্গেনিক ফাৰ্টিলাইজাৰ। তাৰ বাহিৰে একো নিদিলেও কোনো কথা নাই। NPK দিয়ে কিছুমানে, কিন্তু সঠিক পৰিমাণে দিব পাৰিলে ভাল, নহ'লে কিন্তু
গছ মৰি যাব পাৰে NPK ৰ কাৰণে, যিহেতু NPK টো কেমিকেল ফাৰ্টিলাইজাৰ হয়, সেইটো কাৰণে। গতিকে এইখিনি, যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব।